হেল্ল' গুড মৰ্ণিং এভৰি ওৱান। তো চাইক'মেট্ৰিক টেষ্টত তোমালোকক যদি নিজৰ চমু পৰিচয় দিবলৈ কয়, তেতিয়া তোমালোকক ছেল্ফ ইণ্ট্ৰডাকশ্যন দিব কয়, ছেল্ফ ডেচক্ৰিপশ্যন দিব কয়, তেতিয়া তোমালোকে কেনেকৈ দিবা আৰু কোনখিনি কথা তোমালোকে মনত ৰাখিব লাগিব, কোনখিনি কাম কৰিব লাগিব, কোনখিনি কৰিব নালাগিব, তাৰ ওপৰত মই ডিছকাশ্যন কৰিবৰ কাৰণে আজি এইটো ভিডিঅ' তোমালোকৰ কাষলৈ আনিলোঁ। তো এতিয়া তোমালোকে ভিডিঅ'টো চাবা আৰু চাই পিনি যিকেইটা মই পইণ্টৰ কথা কৈছোঁ, সেই পইণ্টকেইটা অকণমান হ'লেও মানে ফ'ল' কৰিবলৈ চেষ্টা কৰিবা। চ' পইণ্ট নম্বৰ ওৱান, ইয়'ৰ নেম, নেচাৰ, হুৱেৰ ইউ গ্ৰ' আপ এণ্ড ইয়'ৰ ফেমিলি আৰু তোমাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন। তুমি সেই এক নম্বৰ পইণ্টত তুমি কি কি ক'ব পাৰা, তোমাৰ নামটো ক'লা, তাৰপিছত তুমি ক'ত জন্ম হৈছা, তাৰপিছত তোমাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি হয়, তাৰপিছত তুমি কেনেকুৱা ধৰণৰ নেচাৰ হয় সেইটো ক'ব পাৰা, বা সেইটো পাছত হ'লে মই ক'ম সেইটো। আৰু তুমি ক'ব পাৰা যদি তাতে প্ৰথমতে যদি মেনশ্যন কৰি দিয়ে যে তোমালোকৰ ফেমিলি বেকগ্ৰাউণ্ডৰ কথা নক'বা বা ফেমিলি কোনো মানে কথাই ক'ব নালাগে, তেতিয়া তুমি নক'বা। নহ'লে যদি তোমাক সেইটো যদি মেনশ্যন নকৰে, তেতিয়া তুমি ক'ব পাৰা যে মোৰ নাম আমুক, মোৰ কোৱালিফিকেশ্যন এনেকুৱা, মই এনেকুৱা এখন এনেকুৱা এটা জেগাত মই জন্ম হৈছোঁ, তোমাৰ বেকৱাৰ্ড জেগা নে কি জেগা তুমি সেইটো ক'ব পাৰা। তাৰপিছত তোমাক যদি কয় যে কোনো যদি মেনশ্যন নকৰে যে তেনে তুমি নক'বা তোমাৰ বেকগ্ৰাউণ্ডৰ কথা, ফেমিলি কথা নক'বা, তেতিয়া তুমি নক'বা। যদি যদি মানে কোনো তাত মেনশ্যন নকৰে, তেতিয়া তোমালোকে ক'ব পাৰা যে মোৰ ককা বা মোৰ দাদা, মোৰ বাইদেউ, মোৰ কোনোবা, মোৰ পেৰেণ্টছ মানে ডিফেন্সত জব কৰে, চ' তেওঁ ইমান দিনৰ পৰা ছাৰ্ভিচ কৰি আছে, চ' তেওঁ ছাৰ্ভিচ দেখি পিনি মই ইনস্পায়াৰ হওঁ, মই কিবা এটা কৰিব বিচাৰোঁ দেশৰ হয়, তুমি সেইখিনি কথা এটা তুমি ক'ব পাৰা, ঠিক আছে। তো সেই গোটেইখিনি কথা এক নম্বৰ পইণ্টত মই ক'লোঁ। তো পইণ্ট নম্বৰ টু, পজিটিভ পাৰ্চনেলিটি, ডিলিজেন্স, হাৰ্ড ৱৰ্কিং, এণ্টুজিয়াজিম এণ্ড আৰু আছিলে কি তোমাৰ ডিচিপ্লিন। তো এই গোটেইখিনি কথাত অলপ গুৰুত্ব দিব লাগে। তো প্ৰথম কথা মই যে ক'লোঁ পজিটিভ পাৰ্চনেলিটি, তো পজিটিভ পাৰ্চনেলিটি মানে অসমীয়াত কি, ইতিবাচক ব্যক্তিত্ব। তো ইতিবাচক ব্যক্তিত্ব একচুৱেলি কি, য'ত নেকি তোমাৰ চিন্তাধাৰাবিলাক সদায় মানে পজিটিভ হ'ব, গম পাইছেনে, যে মই এই কামটো কৰিব পাৰিম, মই নোৱাৰা নহয়, সকলোৱে পাৰে যেতিয়া ময়ো পাৰিম, বা মোৰ এইখিনি কনফিডেঞ্চ আছে কিন্তু অভাৰ কনফিডেঞ্চ নহয়, ঠিক আছে। তাৰপিছতে মই তাৰে এক্সাম্পল দিম, কিন্তু আকৌ পজিটিভ পাৰ্চনেলিটি মই এক্সাম্পল কি কি দিম, যে ক্ৰুচিয়েল মাইণ্ড মানে জিজ্ঞাসু, কিবা এটা জানিবৰ কাৰণে বহুত ইচ্ছুক, ক্ৰুচিয়েল মাইণ্ড। তাৰপিছতে তোমাৰ থাকিলে তোমাৰ পাঞ্চুৱেল, সময়ৰ প্ৰতি তেওঁ মানে বেছি কনচিয়াছ, তেওঁ সময় মানে মিছাকৈ মানে সময় অপব্যৱহাৰ নকৰে। তাৰপিছতে তোমাৰ আহি গ'ল তাতে এথিকেল, এথিকেল মানে কি, যিকোনো ক্ষেত্ৰতে মানে তেওঁ সদায় যুক্তি, য'ত যুক্তি আছে, য'ত নেকি মানে ৰাইট আছে, তাতে তেওঁ থাকে, তেওঁ মিনিংলেছ কথাত মানে তেওঁ আগভাগ নলয়। তাৰপাছতে তোমাৰ লয়েলিটি, তো এইখিনি কথা এক্সপ্ৰেছ কৰিব পৰা, যদি কিবা তোমাৰ এনেকুৱা পাৰ্চনেল কিবা যদি মানে ষ্টৰি আছে তোমাৰ, যদি যিখিনি তুমি পাই আহিছা, যিখিনি তোমাৰ লাইফত হৈ গৈছে, তো সেইখিনি কথা তোমালোকে এক্সপ্ৰেছ কৰিব পাৰা। তাৰপাছত পজিটিভ মই পাৰ্চনেলি কথা ক'লোঁ। তাৰপিছত ক'লোঁ এণ্ঠুজিয়াজিম, এণ্ঠুজিয়াজিম মানে কি, উৎসাহ, যিকোনো কামৰ প্ৰতি উৎসাহ। মোক কিবা কাম এটা দায়িত্ব এটা দিলে, সেই কামটো পাই পিনি মই নোৱাৰিম নেকি, কিবা ধৰণৰ যিকোনো নেগেটিভ চিন্তা আহে, মই নোৱাৰিম নেকি, বা মই এইটো ক্ষেত্ৰত মই পাৰ্গত নহয়, তেনেকুৱা ধৰণৰ কথা নহয়, উৎসাহ থাকিব লাগে। যিকোনো এটা কাম, নতুন বস্তু এটা শিকিব কাৰণে, নতুন কাম এটা কৰিবৰ কাৰণে মানুহ সদায় উৎসাহ হ'ব লাগে, উৎসাহিত হ'ব লাগে, নিজেও উৎসাহ হ'ব লাগে আৰু আনকো উৎসাহিত কৰি তুলিব লাগে। চ' সেই কথাটোত বেছি গুৰুত্ব দিবা চাবা হা। তো কথাবিলাক যেতিয়া তুমি এক্সপ্ৰেছ কৰিবা, এইকেইটা কথা মনত ৰাখিবা। তাৰ নেক্সট মই কি ক'লোঁ, হাৰ্ড ৱৰ্কিং। হাৰ্ড ৱৰ্কিং মানে তাত মই এক্সট্ৰাকৈ মানে কি, মই ডেছক্ৰিপশ্যন দিব নালাগে, ডেছক্ৰাইব কৰিব নালাগে, মই এক্সট্ৰাকৈ যে হাৰ্ড ৱৰ্কিং কি হয়, তোমালোকে নিজে অলৰেডি কৰি আছা, তোমালোকে যিখিনি ফিজিকেল কৰি আছা, যিখিনি তুমি ৰিটেনৰ কাৰণে পঢ়ি আছা, তো সেইখিনি তোমালোকৰ হাৰ্ড ৱৰ্কিং, তাতে তাতকৈ বেছি মই একো নকওঁ। তাৰপিছত আহিলে তোমাৰ ডিলিজেন্স, ডিলিজেন্স মানে কি, অধ্যৱসায়। তো অধ্যৱসায় মানে কি, যে পাৰ্চিভাৰেঞ্চ মানে পাৰ্চিষ্টেণ্টলি তুমি কোনোবা এটা কাম কৰি আছা, আজি কৰিলা, কালি ষ্টপ দিয়া নাই, পৰহিলৈ ষ্টপ দিয়া নাই, আজি কৰিছা, কালিলৈ কৰিছা, পৰহিলৈ কৰিছা, বেমাৰ আজাৰ হ'লে বেলেগ কথা, কিন্তু আজি কৰিছা, কালিলৈ কৰিছা, মানে যিটো তুমি কণ্টিনিউৱাছলি যিটো কৰি আছা, ঠিক আছে, কণ্টিনিউৱাছলি তুমি যিটো কৰি আছা, তুমি সদায় কষ্ট কৰি আছা, সদায় তুমি মেহনত কৰি আছা, তো সেইটো ডিলিজেন্স মানুহৰ, যে এনেকুৱা নহয় যে আজি কৰিলোঁ, কালিলৈ বহিম, পৰহিলৈ বহিম, তাৰপিছত আকৌ ৰেষ্ট ৰেষ্ট লৈ পিনি আকৌ মই কৰিম পঢ়িম, তেনেখিনি কথা তেনেকুৱা ধৰণৰ মানে নহয়। তাৰপিছত মই কি ক'লোঁ আৰু ডিলিজেন্সৰ পাছত, ইণ্টেলিজেণ্ট এণ্ড ডিচিপ্লিন। তো ইণ্টেলিজেণ্ট মানে কি, বুদ্ধিয়ক, বুদ্ধিয়ক মাইণ্ডছেট হ'ব লাগিব, ঠিক আছে। আকৌ ডিচিপ্লিনৰ কথা কৈছিলোঁ, ডিচিপ্লিন মানে কি, নিয়মানুবৰ্তিতা, আমি যিকোনো কাম কৰোঁতে আমি নিয়মানুবৰ্তিতা মানি চলিব লাগিব, ডিচিপ্লিন শ্বুড বি মেইনটেইন। নাম্বাৰ থ্ৰী, পাৰ্টিচিপেশ্যন ইন স্পৰ্টছ এণ্ড এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ। তো পাৰ্টিচিপেশ্যন ইন স্পৰ্টছ, গম পাইছে যে আমি যিকোনো ক্ৰীড়া, যিকোনো খেলত, ক্ৰীড়াত আমি মানে অংশগ্ৰহণ কৰা যদি থাকে, তেতিয়া তুমি সেইটো কথা ক'ব পাৰা। তাৰপিছতে আৰু কি আছিলে, যে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ, এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ মানে কি, যে পাঠ্যক্ৰম যিটো আমি পঢ়ি আছোঁ, পাঠ্যক্ৰমৰ বাহিৰত যিখিনি আমাৰ ক্লাছত যিখিনি পঢ়াইছে, সেই পাঠ্যক্ৰমৰ বাহিৰত আমি আৰু কি কি মানে এক্টিভিটিছত আমি মানে জড়িত আছোঁ। ফৰ এক্সাম্পল, আমি ছিংগিং, ডেন্সিং, তো এনেকুৱা ধৰণৰ, বা স্পৰ্টছৰ ক্ষেত্ৰত, স্পৰ্টছৰ কথা অলৰেডি মই ক'লোঁ, তো বিভিন্ন ধৰণৰ, তো সেই যিখিনি এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ যদি কিবা থাকে, তো আমি সেইখিনি ক'ব পাৰোঁ। নাম্বাৰ ফ'ৰত মই বেছি দীঘল নকওঁ, মই শ্বৰ্টকৈ ক'ব বিচাৰিছোঁ। নাম্বাৰ ফ'ৰত তোমাৰ ছেল্ফ অপিনিয়ন,
তোমাৰ নিজৰ ওপৰত, তোমাৰ নিজৰ ওপৰত নিজৰ মতামত কি? তুমি ক'ব পাৰা যে মই এজন এণ্টুচিয়াষ্টিক পাৰ্চন, মোৰ বহুত এণ্ডুৰেঞ্চ আছে, মই বহুতখিনি সহন শক্তি আছে, মই বহুত কষ্ট কৰিব পাৰোঁ, এণ্ড মোৰ বহুত উইল পাৱাৰ আছে, ইচ্ছা শক্তি বহুত আছে, মই যিকোনো কাম কৰিবলৈ বহুত হেঁপাহ কৰোঁ আৰু যিকোনো কাম পালে মই সহজে মানে কৰিব বিচাৰোঁ, সেইখিনি কথা তুমি ক'ব পাৰা, যে তোমাৰ যিটো পাৰ্চনেলিটি, ভাল পাৰ্চনেলিটি, তোমাৰ যিটো মানে, আৰু তুমি তাৰ লগত যদি তুমি এটা তোমাৰ দৈনন্দিন জীৱনত যদি তুমি এটা এক্সাম্পল দিব পাৰা বেটাৰ হ'ব, বিকজ তুমি ক'ব পাৰা যে য়েছ, মই ক্লাছ টেনৰ পৰা, ক্লাছ টুৱেলভ পাছ কৰাৰ পাছৰ পৰা মই VDP লগত জড়িত আছোঁ, তাতে মই মানে গাঁৱত, গাঁৱত যিটো গাঁৱৰক্ষী বাহিনী থাকে, তো তাতে মই মানে তেওঁলোকৰ লগত বহুতখিনি পাৰ্টিচিপেট কৰিছিলোঁ, তো সেইখিনি কথা ক'ব পাৰা, ভাল ভাল কামত মই আগবাঢ়ি আহিছিলোঁ, তো সেই যিবিলাক তোমাৰ হিষ্টৰী, তোমাৰ তোমাৰ নেচাৰ যিটো, তোমাৰ যিটো কোৱালিটি, সেইটো ব্ৰাইট কৰিব, তুমি যিখিনি মানে যদি গুড ষ্টেপছ লৈছিলা ইন যিখিনি পাষ্টত তুমি লৈছিলা, আৰু তাতে ক'ব পাৰা ছেল্ফ অপিনিয়ন, ছেল্ফ অপিনিয়নৰ লগতে তুমি ক'ব পাৰা যে ইন ফিউচাৰ মই এনেকুৱা ধৰণৰ কাম কৰিব বিচাৰোঁ, মই পাব্লিকক ছাৰ্ভ কৰিম, যেতিয়া মই এটা জব পাই যাম, জবৰ মোৰ নিজৰ ফেমিলি মই চলোৱাৰ লগত, ফেমিলিক মই মেইনটেইন কৰাৰ লগতে, ফেমিলিক মই মোৰ ভাইটি ভণ্টিক পঢ়োৱাৰ লগতে, মোৰ মা দেউতাক চোৱা চিতা কৰাৰ লগতে, মই যদি পাৰোঁ, মই তেতিয়া আৰু দুখীয়া ল'ৰা ছোৱালীক কিতাপ পত্ৰ দি পিনি পঢ়া শুনাত মই সহায় কৰিব বিচাৰোঁ, মই উৎসাহ যোগাব বিচাৰোঁ তেওঁলোকক, তো তেনেকুৱা ধৰণৰ কথাবিলাক তুমি ক'ব পাৰা। আৰু যিমানকেইটা মই পইণ্ট ক'লোঁ এইখিনিত, যে তুমি এনেকুৱা নহয় যে একদম পুৰা আছামিছ আৰু হিষ্ট্ৰীত কুৱেশ্যন এনচাৰ লিখা নিচিনা বহুত দীঘল দীঘল লেখকে লিখিবা তেনেকুৱা ধৰণৰ, বা বহুত দীঘলকৈ তুমি ক'বা তেনেকুৱা কথা নহয়, একদম যিখিনি কথা ক'লোঁ মই জাষ্ট মানে তোমালোকক বুজাবৰ কাৰণে, কথাখিনি বুজাবৰ কাৰণে মই বহুত দীঘলকৈ কৈ দিছোঁ, কিন্তু তোমালোকে যেতিয়া নিজে লিখি ল'বা, লিখি লওঁতে এইখিনি একদম শ্বৰ্টকৈ লিখিবা, এটা বা দুটা লাইনত মানে প্ৰত্যেকটো পইণ্ট 4-5 ৱৰ্ডত মানে লিখিব চেষ্টা কৰিবা, ঠিক আছে? এতিয়ালৈকে মই কৈ আছিলোঁ কি কি তোমালোকে কৰিবা, কি কি কৰিব লাগিব, মানে তুমি যেতিয়া ছেল্ফ ডিছক্ৰিপশ্যন দিবা, ছেল্ফ ইন্ট্ৰডাকশ্যন দিবা, মানে কি যিটো কয় স্ব পৰিচয় দিবা তোমালোকৰ, তাতে তোমালোকে কি কি কৰিবা সেইটো মই কৈছিলোঁ। এতিয়া ক'ম যে কি কি নকৰিবা, তো নকৰাৰ ভিতৰত প্ৰথম 1 নম্বৰ হ'ল তোমাৰ এভইড শ্বেয়াৰিং নেগেটিভ অৰ ইৰিলিভেণ্ট থটছ, ইৰিলিভেণ্ট পইণ্টছ, যিটো বস্তুৱে, যিখিনি কথাই তোমাৰ মানে ইন ফিউচাৰত মানে প্ৰব্লেম দিব পাৰে, বা তোমাৰ যিটো ৰিজাল্টত তোমাৰ প্ৰব্লেম দিব পাৰে, তেনেকুৱা ধৰণৰ কথা কিছুমান তুমি কৈ পিনি এনেই মিছাতে তোমাৰ যিটো ইণ্টাৰভিউ হওক বা যিটো টেষ্টে লওক তোমাৰ, সেইটো মানে যাতে সেইটো যাতে তুমি ডেষ্ট্ৰয় কৰি ল'ব নালাগে, তেনেকুৱা ধৰণৰ কিছুমান কথাৰ পৰা তুমি আঁতৰি থাকিবা, আৰু যিটো তোমাক সোধে সেইটো কুৱেশ্যনৰ, সেইটো কথাৰ এনচাৰ দিবা, ঠিক আছে? এণ্ড তাতে কিছুমান কথা আছে, মই যে ক'লোঁ যে এভইড শ্বেয়াৰিং, তোমাৰ এভইড শ্বেয়াৰিং ইয়াৰ নেগেটিভ থটছ এণ্ড সামথিং ইলছ, তো তেতিয়া তেনেকৈ কি হয়, টেম্পাৰ, কিছুমানৰ টেম্পাৰমেণ্ট থাকে নহয় যে মই এনেকুৱা খঙাল কিবা কিবি, সেইখিনি কথা অকণমান চাই চিতি ক'বা যে মোৰ খং আছে, মই এইটো কৰি দিম, মই এইটো এনেকুৱা, তেনেকুৱা ধৰণৰ কথা নহয়, তো যিখিনি কোৱা বহুত ভাবি চিন্তি কৰিবা, আৰু খং থকাটো বহুত ভাল কথাও নহয়, তো একচুৱেলি তোমালোকৰ যেতিয়া কথা পাতিব, তোমাৰ সেই কথা বতৰাবিলাকতে তেওঁলোকতো বহুত মানে ৱেল এক্সপিৰিয়েঞ্চ ব্যক্তি, চ' তেওঁলোকে তোমালোকে সেইটো ধৰা পেলাই পেলাব, কিন্তু নিজৰ ফালৰ পৰা যাতে সেইখিনি অকণমান চাই চিতি চলিবা, আৰু খং থকাটো বেয়া কথা, সেইটো যদিও আছে কাৰোবাৰ, কমাবলৈ চেষ্টা কৰিবা। এনে পইণ্ট নম্বৰ 2, নেভাৰ ট্ৰাই টু ব্লাফ এনি অফ ইয়াৰ কোৱালিটিজ, মানে তোমাৰ যিটো, তোমাৰ যিখিনি গুণ আছে সেই গুণখিনি, সেইখিনি যিখিনি তোমাৰ গুণ আছে সেইখিনিয়ে ক'বা, তাৰ বাহিৰে তুমি ক'ৰবাৰ মানে কপি কৰি আনি পিনি তুমি তোমাৰ সেই গুণটোক তুমি তাত মানে কি তোমাৰ ডেছক্ৰাইব কৰিবৰ কাৰণে চেষ্টা নকৰিবা, ব্লাফ নকৰিবা, মানে কি তুমি প্ৰতাৰণা নকৰিবা এইটো ক্ষেত্ৰত, ঠিক আছে? তুমি যিটো একচুৱেলি তুমি যেনেকুৱা মানুহ হয় সেইটো তুমি দেখাব চেষ্টা কৰিবা, মিছাতে তুমি তোমাৰ গুণটো তুমি বেলেগ কিবা এটা কথা কৈ পিনি মই যে তেওঁলোকক যে মই ভাল লগা মনটো, তেনেকুৱা ধৰণৰ কাম তুমি নকৰিবা, আইনে ধৰা পৰি যাবা সেইখিনি কৰিলে। মানে অভাৰঅল কথাটো এইটো হ'ল যে তোমাৰ কোনো ধৰণৰ গুণৰ তুমি প্ৰবঞ্চনা নকৰিবা। পইণ্ট নম্বৰ 3, মই আৰু এটা কথা কওঁ যে তোমাৰ যিটো ছেল্ফ ডেছক্ৰিপশ্যন হ'ব, তোমাৰ যিটো চমু বিৱৰণ হ'ব, তুমি সেইটো কোনো ঠাইৰ পৰা, কোনো বুকৰ পৰা, কোনো ইণ্টাৰনেটৰ পৰা তুমি কপি কৰি নানিবা। তুমি, মই যিখিনি কথা ক'লোঁ সেইখিনিতো মনত ৰাখিব লাগিব, মই যিখিনি কৰিব কৈছোঁ, যিখিনি নকৰিব কৈছোঁ সেইখিনি মনত ৰাখিব লাগিব, সেইখিনি মনত ৰাখি লৈ পিনি তুমি এখন বহি লৈ তুমি নিজেই চিন্তা কৰি কৰি লিখিবা, গম পাইছেনে? মই কি কি লিখিব ক'লোঁ, নিজৰ ভাল, যিবিলাক ভাল গুণ তোমাৰ, সেই ভাল গুণবিলাক লিখিবা, তাৰপিছতে তোমাৰ যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যন, তোমাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ, যিবিলাক এক্টিভিটিজবিলাক আছে, তাৰপিছতে তুমি মানে কেনেকুৱা ধৰণৰ খেলত পাৰ্টিচিপেট কৰিছা, তুমি ভাল কাম কিবা কৰিছা নেকি গাঁওখনক লৈ পিনি, বা তোমাৰ ওচৰ চুবুৰীয়া মানুহক লৈ পিনি তুমি, বা য'তে হ'লেও তুমি কিবা ভাল কাম কৰিছা নেকি, সেইবিলাক তুমি মানে লিখিব চেষ্টা কৰিবা। হয়তো পাহৰি যাব পাৰা, চব মনত ৰাখি ৰাখি 2 দিন বা 3 দিনৰ ভিতৰত তুমি এইখিনি মনত পেলাই পেলাই লিখি পেলাই চেষ্টা কৰিবা। মুঠৰ ওপৰত বেলেগৰ কোনোবাৰ কোৱালিটিজ বা বেলেগৰ কিবা ছেল্ফ ডিছক্ৰিপশ্যন কপি কৰি আনি যে মই ইয়াতে লিখি ল'ম, লিখি মই সেইখিনি মুখস্থ কৰি পিনি এক্সাম দিম, ভাইবা দিম, অৰেল দিম, ৰিটেন দিম, টেষ্ট দিম, তো সেইখিনি নকৰিবা। নিজৰ যিটো গুড কোৱালিটিজ, যিটো মানে যিটো মোৰ তোমাৰ নিজৰ অউন নেচাৰ, তো সেইটো চেষ্টা কৰিবা। অঁ এইটো হয়, তুমি তুমি যদি ভাবা যে মই ইন ফিউচাৰত মই এনেকুৱা ধৰণৰ মানুহ এজন হ'ম,
যিখিনিৰ কাৰণে মই এতিয়াৰ পৰাই কষ্ট কৰিছোঁ, তেনেকুৱা ধৰণৰ কথা ক'ব পৰা যায়। ইন ফিউচাৰ মই মানুহক হেল্প কৰিম, মই এনেকৈ দুখীয়া ল'ৰা ছোৱালীক পঢ়া শুনাৰ ক্ষেত্ৰত মই আগবাঢ়ি যাবলৈ মই সহায় হাত আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম। তো তেনেকুৱা ধৰণৰ কথা তুমি ক'ব পাৰা, ঠিক আছে। বাকী আজি এইটো ভিডিঅ' মই আপলোড কৰিলোঁ, ইয়াৰ পাছতো মই কি কৰিম, এই এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কিছুমানে লৈ পিনি মেথছ বহুতে মানে অলৰেডি মেথছৰ কাৰণে বহুতে প্ৰেক্টিচ কৰিছে, যিমান বহুতখিনি তোমালোকে ৰিটেনো দিছা পাৰিবা। যদি কিবা মেথছত এপটিটিউড একচুৱেলি না মেথছৰ তোমাৰ বেলেগ কুৱেশ্যন নাই, তো চিলেবাছখনত কি কি আছিলে, মেণ্টেল ফ্ৰেমৱৰ্ক টু কেৰিয়াৰ হাৰ্ড ৱৰ্ক, এডেপ্টিবিলিটি টু হিলি টেৰেন জাংগল, তো সেইকেইটা আছিলে, আৰু এপটিটিউড এণ্ড এটিটিউড আছিলে। তো এপটিটিউডত একচুৱেলি কি হয়, তাতে তোমাৰ মানে জেনেৰেল এথমেটিক এণ্ড মেথছৰ কুৱেশ্যন আহে। তো ইয়াতে মই ক'লোঁ কি, মনত ৰাখিব তোমালোকে ছেল্ফ ইণ্ট্ৰডাকশ্যনটো ভালকৈ শিকি লোৱা, এজন ইণ্টাৰভিউ হওক বা যিয়ে হওক, তোমাৰ ছেল্ফ ইণ্ট্ৰডাকশ্যনটো ভালকৈ শিকি লোৱা, ইয়াতে বুলি নহয় বেলেগ কামতো তোমাৰ সেইটো হেল্প হ'ব, নিজৰ ভাল গুণখিনি তাতে এক্সপ্ৰেছ কৰিবৰ কাৰণে চেষ্টা কৰিবা। দুই নম্বৰতে এপটিটিউড মতলব মেথছ জেনেৰেল এথমেটিকবিলাক অলপ শিকিবা, মেথছবিলাক সৰু সুৰা মেথছবিলাক, বেছি মানে টাফবিলাক নহয় হা, অলপ ইজি ধৰণৰ, আৰু সৰু সুৰা কেলকুলেশ্যন কিছুমান থাকে নহয় ৰিজনিং নিচিনা, তো সেই ৰিজনিংবিলাক অলপ চাবা। তাৰপিছতে আৰু কিছুমান মই কিছুমান কুৱেশ্যন আনি থাকিম মই এতিয়া, আৰু তো এডেপ্টিবিলিটি টু জাংগল তো হিলি টেৰেইন, সেইখিনি কুৱেশ্যনো মই এটা এটাকৈ আনি থাকিম, আৰু এটিটিউডৰ কিছুমান কুৱেশ্যন আনিম। তাৰপিছতে তোমাৰ মেণ্টেল ফ্ৰেমৱৰ্কটো কেৰিয়াৰত হাৰ্ডৱৰ্ক, তো হাৰ্ডৱৰ্কৰ কাৰণেও কিছুমান কুৱেশ্যন মই আনিব চেষ্টা কৰিম, বিকজ মোৰো বিজি শ্বেডিউল, সময় মই বহুত কম পাওঁ, চ' তাৰ কাৰণে মই এটা এটাকৈ ভিডিঅ' আনি থাকিম। আৰু অনলি মোলৈ ৰৈ থাকিব নালাগে, তোমালোকে নিজেও কিছুমান বস্তু শিকিব চেষ্টা কৰা, মেথছবিলাক এথমেটিকবিলাক তোমালোকে নিজেও চেষ্টা কৰা পঢ়িবলৈ, বাকী মোৰটো ভিডিঅ' এটা এটাকৈ আহি থাকিব। বাই এভৰি ওৱান।